সুইগি এইবোৰ যে আমাৰ ঘৰত ডেলিভাৰি দিব যায় তেতিয়া আমাৰ ঘৰত যেতিয়া ডেলিভাৰি দিব যায় বস্তুখিনি পাৰিলে আপোনালোকে এটা বস্তু ক'ব কিন্তু এক মাহ কিয় লাগে মই বুজি নাপাওঁ আপোনালোকে যদি জানে কোনোবা কমেণ্ট কৰি কিনে জনাব অসমৰ কোনটো ঠাইত যাম আপোনালোকে কমেণ্ট কৰক যিটো ঠাইৰ কমেণ্ট বেছিকৈ আহে সেই ঠাইটোত আমি যাম ৰাইড কৰিম মানে কেইটা আঠটা বজা নাই প্ৰথমতে গৈ আছোঁ মোৰ এটা ড্ৰিম মাইক বহুত দিনৰ পৰা মই ল'ম ল'ম বুলি ভাবি আছোঁ কিবা এটা ইনভেষ্টমেণ্ট কৰে তেতিয়া আপুনি সেই ইনভেষ্টমেণ্ট যে কৰিব সেই ইনভেষ্টমেণ্টটো কৰাৰ পিছত আপোনাৰ সেই বস্তুটো কামত কিমানখিনি আহিব মোৰ পইচা আছে মই এইটো লৈ ল'লোঁ মোৰ পইচা আছে মই সেইটো লৈ ল'লোঁ সেইটো নহয় মই যেতিয়া গোপ্ৰটো কিনিছিলোঁ আজিকালিতো চবেই 1,000-2,000 ছাবস্ক্ৰাইবাৰ হোৱাৰ লগে লগে গোপ্ৰ কিনে কিন্তু মই যেতিয়া গোপ্ৰ মোৰ কিনিছিলোঁ 2,00,000 ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছতহে মই গোপ্ৰটো কিনিছোঁ চাওক আপোনালোকে মই বস্তু কিনা দেখা পাই থাকে মাজে মাজে কিন্তু মই বস্তু এটা কিনিবলৈ এনেকুৱা ঘপকৈ নহয় যে আজি পইচা আহিল কালি মই বস্তু কিনি ল'লোঁ সেনেকুৱা নহয় মই বস্তু এটা কিনাৰ আগত বা কিবা এটা ইনভেষ্টমেণ্ট বহুত বেছি দৰকাৰ হয় মানুহৰ লাইফত ইনভেষ্টমেণ্ট কৰাৰ আগতে মই বহুতবাৰ ভাবি লওঁ বহুত দিনৰ পৰা ভাবি ভাবি সেই বস্তুটো লওঁ আজি মই যিটো এটা মাইক এতিয়া কিনিব যাম ৰোডৰ সকলোতকৈ বেষ্ট মাইক হয় চবতকৈ ডাঙৰ ডাঙৰ ইউটিউবাৰ মুম্বাইকাৰ নিখিল এম এছ কে এনেকুৱা ডাঙৰ ডাঙৰ যিমান ব্লগাৰ আছে সৌৰভ যোশী হতেও ইউজ কৰে ৰোডৰ চবতকৈ দামী এটা মানে মাইক আছে মানে ভাল হয় দামী বুলি নহয় সেইটো ভাল হয় কোৱালিটিটো বহুত বেছি বেষ্ট আপোনালোকক এতিয়া যিহেতু 1 মিলিয়ন হ'ব ভাল ভাল কোৱালিটি চাউণ্ড কোৱালিটি হওক পিকচাৰ কোৱালিটি হওক ভাল ভাল মই দিবলৈ সদায় চেষ্টা কৰি গৈ থাকিম আৰু সেইটো কাৰণে আজি মই গৈ আছোঁ মোৰ ড্ৰিম মাইক কিনিবলৈ আমাৰ বস্তু যিটো বস্তু মই ল'ব কাৰণে আহিছোঁ এই মাইকটো লগতে এই মাইকটোৰ ওপৰত আৰু নাই আৰু ন দাদা ৰোডৰ এইটো চবতকৈ টপ মডেল ৰোডৰ এইটো কোম্পানীৰ মানে এইটো চবতকৈ টপ মডেল হয় এতিয়া এইটো ধুনীয়াকৈ মই আনবক্সিং কৰি আৰু ৰেইনব' ডিজিটেল ইয়াতে মই আহি কিনে বস্তুটো লৈছোঁ আৰু ৰোডৰ ফালৰ পৰা মোক এটা গিফ্ট দিয়া হৈছে এটা না দুটা গিফ্ট এটা ৰোডৰ ডায়েৰী এটা চ' এইখিনিতে মই আপোনালোকক এটা কথা কওঁ কোনে কয় জিৰ'ৰ একো কাম নাই বুলি এম পি এলে লৈ আহিছে জিৰ' টু হিৰ' ফেষ্টিভেল হয় 7 জুলাইৰ পৰা 21 জুলাইলৈ এম পি এলে লৈ আহিছে জিৰ' টু হিৰ' ফেষ্টিভেল য'ত আপোনালোকে 50টাতকৈ অধিক ফ্ৰী গেম খেলিব পাৰিব যেনে ৰামী হৈ গ'ল লুডু হৈ গ'ল কল ব্ৰেক হৈ গ'ল এনেকুৱা ধৰণৰ বহুতটা গেম আপোনালোকে ফ্ৰীত খেলি 1,00,000 টকা আপোনালোকে ইনকাম কৰিব পাৰিব ডেছক্ৰিপশ্যনত এই এপটোৰ লিংক দিয়া আছে এম পি এলৰ লগতে মোৰ কুপন কোড এইটো যদি ইউজ কৰে আপোনালোকে পাই যাব 50 টকা লগালক আৰু লগতে আপোনালোকে পাই যাব 200 কেছ বেক আপোনালোকৰ ডিপজিটত আৰু তাৰ লগতে আপোনালোকে এম পি এলত 7 বজাৰ পৰা 7:30 বজাৰ ভিতৰত সদায় আপোনালোকে 100% জিকাৰ সুযোগ পাব চ' ডেছক্ৰিপশ্যনত এই এম পি এলৰ লিংক দিয়া আছে আপোনালোকে গৈ ডাউনলোড কৰি পেলাই চাব পাৰে সদায় লাইট চাইট অফ কৰি যাব লাগে য'তে যাওঁ আমি হে চিৰি হোৱাট ইজ দ্য টেম্পাৰেচাৰ ইন গুৱাহাটী ইটছ এবাউট 34 ডিগ্ৰীজ আউটছাইড ওপা খতৰনাক ভালে আছা এইখন আমাৰ বেবী হৈ গ'ল বেবীক আজি লৈ নাযাওঁ আজি কাৰণ লৈ যাম আমি বসন্তী কাৰণ বসন্তীখন এতিয়া পূৰা ফিনফিনীয়া হৈ আহি গৈছে এদিনাখন সুমিনৰ দাদাই বঢ়িয়াকৈ ছাৰ্ভিচিং কৰি দিছে বাইক মোৰ ফুল ছাৰ্ভিচিং হৈ গৈছে মোবিল চবিল চেঞ্জ কৰা টাইম হোৱা নাছিল যদিও পূৰা ফুল চেঞ্জ কৰি দিছোঁ একদম আৰু কেইদিনমান আগতে মই আপোনালোকক কমেণ্ট কৰি সুধিছিলোঁ যে ক'ত যাব পাৰি ৰাইড বাইক লৈ পেলাই আপোনালোকে কমেণ্ট কৰক মানে অসমৰ ভিতৰতে কমেণ্ট কৰক অসমৰ কোনটো ছাইডত গ'লে ভাল হ'ব যোনটো ছাইডত বেছি কমেণ্ট আহে সেইটো ছাইডতে যাম মানে ধুবুৰী ছাইড যাম নে এইফালে ধলাশদিয়া ছাইড যাম অসমৰ ভিতৰতে যাম অসমৰ ভিতৰত ৰাইড কৰিম অসমৰ বাহিৰত ৰাইড নকৰোঁ কাৰণ অসমৰ বাহিৰত ৰাইড কৰিলে কি এতিয়া বহুত বেছি প্ৰব্লেম হৈ আছে লাডাখ ফালেতো নাযাওঁ লাডাখ ফালে গৈ আহিছোঁ কেইদিনমান আগতে ছেম কণ্টেণ্ট আপোনালোক আৰু কি দেখাই থাকিম সেইকাৰণে নৰ্থ ইষ্ট ফালে যাম বুলি ভাবিছিলোঁ কিন্তু নৰ্থ ইষ্ট ছাইডে এতিয়া বহুত বেছি কলা গাড়ী দেখিলে মোৰ গাড়ী মনত পৰি যায় মোৰ চিটুৱেশ্যনটো অলপমান বেয়া আছে নৰ্থ ইষ্ট ফালে কাৰণ বহুত ঠাইত লেণ্ডশ্লাইড হৈ আছে ৰাস্তাবোৰো বেয়া হৈছে বেকাৰ গৈ কিনে যদি ফচিব লগা হয় দিগদাৰ আছে কাৰণ ইণ্টাৰনেশ্যনেল ৰাইডো এটা ইণ্টাৰনেশ্যনেল বহুত ডাঙৰ এটা ইণ্টাৰনেশ্যনেল ট্ৰিপো গৈ আছোঁ সেইটো কাৰণে মানে বেছি ধামাকাডাৰ ৰাইড নকৰোঁ এটা নৰ্মেল ৰাইড কৰিম অসমৰ কোনটো ঠাইত যাম আপোনালোকে কমেণ্ট কৰক যিটো ঠাইৰ কমেণ্ট বেছিকৈ আহে সেই ঠাইটোত আমি যাম ৰাইড কৰিম মানে বাইক লৈ পেলাই ধামাকাডাৰ ৰাইড কৰিম অ' আজি বেলতলা বজাৰ আছে অ' এই গৰমত এনেকৈ বজাৰত বহাও ধেমালি কথা নহয় আমি ৰুমত থাকি ফেনত থাকি এচিত থাকি তাত খাই পেলাই আমি ভাবোঁ যে বহুত বেছি গৰম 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 কিন্তু আচল গৰম আপোনালোকে ইয়াতে বজাৰ কৰিলেতো কৰি ঠিকেই আছে বজাৰ কৰাতো গৰম লাগিব কিন্তু ভাবক সেই ৰাতিপুৱাৰ পৰা গধূলিলৈকে এইসকল লোক যিসকল আছে ইয়াতে বজাৰত তেওঁলোকে কিমানখিনি কষ্ট কৰিব লগা হয় এই গৰমত 34 আৰু এই গৰমত যে তেওঁলোকে থাকে তাতে আমি কিছুমানে বজাৰ কৰিব যাওঁতে যে সেই 5 টকা 2 টকা 3 টকাৰ কাৰণে অলপমান সিহঁতক লগত তৰ্ক তৰ্কি কৰোঁ সেইটো কৰিব নালাগে এই গৰমত পাৰিলে 10 টকা এটা বেছি দি দিয়ক যদি পাৰে মানে অঁ ভাল হা অঁ ফটো উঠিব ইয়াতে ৰখাই দিওঁ ন ক'ত ঘৰ দাদা আপোনাৰ মাজুলী নেকি বঢ়িয়া মাজুলী ক'ত হয় গড়মূৰ গড়মূৰত নেকি
Wah, ini antara itu berisi lo. Antara itu kau diluki. Allah gitu. Ya mau gue esu Jagannath Temple itu gue esu roti yatra gue esu apalagi jenis-jenis gue hati rakyat kita kayak dana Jagannath roti yatra gue aja Hare Krishna Hare Ram. Hei tante gue esu mandir itu, aja mau mati sih tante mana, amari Vivek bhai. Tiada tuh itu bhai. Itu bhai, dalam Ki? Oh iya, ki bisa? Ya itu semua tinta udah kekalo, semua kholo bisa mat. Tinta kekalo puja ke? Nada kholo di supra kadin. Oh, cuma lagi kholo di sila deh. Kholo di supra. Ami di sana. Siapa tuh kot kadin? গুৱাহাটীত আপোনাক গৰমৰ কথা কি কম গৰমটো গৰমে কিন্তু ইফানে খতৰনাক জামু জাম আৰু তাৰ লগত আৰু এটা কথা কব বিচাৰিম ইতা মই নিজে বাইকখন গৰমত চলাই চলাই জামত সেই বস্তুটো ফিল কৰিছো এই যে আমাৰ জমেটো সকলৰ দাদা বা ৰেপিটো দাদা সকল আছে বা এনুকা উবেৰ ওলা মানে যি সকল আছে ধৰক আমাৰ ঘৰত যে ডেলিভাৰি দিব যায় Amazon Flipkart Swiggy এইবোৰ যে আমাৰ ঘৰত ডেলিভাৰি দিব যায় তেতিয়া আমাৰ ঘৰত যেটা ডেলিভাৰি দিব যায় বস্তুখিনি পাৰিলে আপোনালোকে এটা বস্তু ক'ব তেওঁলোকক যে দাদা পানী এনেকুৱা এবাৰ কৈ যাব তাহাঁতৰো ভাল লাগিব খোৱাত বেছি আৰু আপোনালোকৰো ভাল লাগিব যে ইমান গৰমত ইমান কষ্টত কামতো চব কাম চবে কাম কৰে বাৰু কিন্তু আমি যদি আমাৰ তৰফৰ পৰা এইখিনি অকণমান আমি ক'ব পাৰোঁ যে দাদা গৰমত বহুত আহিলে আপোনালোকে পানী এগ্লাছ খাই যাওক তেতিয়া তাহাঁতৰো বহুত বেছি ভাল লাগিব বস্তুটো তাহাঁতৰো মনটো ভাল লাগিছে আৰু পানী বস্তুটো দিয়াৰ লগে লগে এটা মানে নিজৰো ভাল লাগি যায় আৰু আমি এতিয়া গৈ আছোঁ কাৰ্গিল লাডাখৰ কাৰ্গিল নহয় আমাৰ ইয়াৰে গুৱাহাটীৰে কাৰ্গিলত গৈ আছোঁ আমি খুৰী স্কুটি শিকি আছে Welcome to Kargil. Yang lagi buta ya, aku lagi usai. Nanti obisnya kalau. Obisnya. Kompak salah. Late. Main topik kau dapat lagi gome pakai mengari kau iman din hari kau disilu. Mana Hyundai sila jatra ke service center atau disilu insurance kan ya. Jua mah hari baru tarik disilu. Tapi baru tarik hari kau lagi. Mana ek mah hobo. Service center aku full na service center mah nu sobe oke muksini upaya buat dunia ke service dia. Main problem tu hol insurance atau parts. Dia na arota kau dapat lagi kau bos ya. Gari jadi amar accident nu kami jadi insurance tu diu. Jadi kiman time lagi. কারণ মূর তো এক মাহ গলা এক মাহ তো লাগিব না লাগে মই সবত হার্ডলি কিমান 10 দিন লাগিব লাগে বেশি কি বেশি কারণ ইনস্যুরেন্সৰ ধৰ কাগজপত্ৰ কাম কৰোতে দুই দিন ধৰিলু পাঁচ তো অৰ্ডাৰ দিওতে ধৰ এক সপ্তাহ ধৰিলু 9 দিন আকো আউটে লগালে দুই দিন খুব বেছি 10 দিনত মোৰ হিচাপত হৈ যাব লাগে কিন্তু এক মাহ কিয় লাগে মই বুজি নাপাও আপোনালোকে যদি জানে কোনোবা কমেন্ট কৰি কিনে জনাব ইনস্যুরেন্স মই তো অকমান আগতে ফোনো কৰিলু মোৰ গাড়ী আজি 5 দিন থাকক আৰু 10 দিন থাকক কথা নাই কিন্তু কিছুমানৰ ফেমিলিত এখন গাড়ী দিতে আছে গোটেই ফেমিলিটো চলাই ধৰ অলা উবেৰ হওক বহুতে ধৰক এখন গাড়ী দি নিজৰ ফেমিলি চলাই কিন্তু তো ধৰক কিবা এটা এক্সিডেন্ট হৈ গল আৰু গাড়ীখন যদি এক মাহ দুই মাহ সার্ভিস সেন্টাৰত থাকিব লগা হয় কেনেকৈ ইহঁতৰ ফেমিলিটো ইহঁতে চলাব মই বুজিনে ভাবি আছিলোঁ এতিয়া এনে ভাবিলোঁ গঢ়টো কৈ দিওঁ কিন্তু আকৌ কওঁ সার্ভিস সেন্টাৰ একো ভুল নাথাকে লাগে পাৰ্চ মেইন হ'ল পাৰ্চটো কিয় আহি নাপায় ইমান সোনকালে পাৰ্চটো জলদি পঠাই দিব লাগে সেইটো মই বুজি নাপাওঁ এক মাহ লাগি গ'ল তথাপিতো মোৰ বুলি অকণমান জলদিয়ে হ'ল বাকীটো চাগে আৰু বেছিয়ে হ'লে হয় চাওঁ এতিয়া কি হয় গাড়ীখন কেতিয়া পাই যাওঁ চ' এইটো ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ ভিডিঅ' চাই ভাল পালে লাইক কৰিব নতুন চাবস্ক্ৰাইব কৰিব আৰু এটা বহুত ডাঙৰ গুড নিউজ আছে যিটো গুড নিউজ
আপোনালোকে নেক্সট ব্লগত দেখা হ'ব লগ পাম এটা নতুন ভিডিঅ'ত নতুন জায়গা লগত তিলেন টাটা বাই বাই। বসন্তী আজি মোৰ ফার্স্ট টাইম ধোকাত দিলে ফুয়েল রেঞ্জ 50 দেখাই আছিল ইয়াতে হ্যাঁ আরো দামর আছে নাকি 1 লিটার ফুয়েল রেঞ্জ এটা 50 দেখাই আছে বাইকখনত কিন্তু তেল হেৰি দেখাইছে মানে বিস্তারে নহয় বাইকটো খপকে স্টার্ট বন্ধ হৈ গ'ল স্টার্ট নহয় কিন্তু ফুয়েল রেঞ্জ 50 দেখাই আছে কিবা হল তেলটো অলমান আছে কিন্তু কিবা কামৰ তথাপি আৰু অকমান তেল লব গৈ আছে এটা হিলাইছালো অকমান তেল আছে মই ভাবাই না কথাটো ইয়াতে কিছুমান আগত এটা এক্সিডেন্ট হৈছে সেইখিনি জায়গাটো অলপমান মানে হৈ আছে ইয়াতে মোৰ তেল গৈ দিব থেংক ইউ সো মাছ ভাই আহিম দিয়া মই।